নমস্কাৰ বন্ধুসকল, এইটো আমাৰ চেনেলৰ প্ৰথম টি ভিডিঅ'। ইয়াত আমি বেছিকেলি আমাৰ গভৰ্ণমেণ্ট জব ৰিলেটেড যিমানখিনি মানে কিতাপ দৰকাৰ হয় সেইবোৰ কিতাপৰ পৰা আমি মানে বস্তুবিলাক আমি চাম, আৰু গোটেইকেইখন কিতাপৰ পৰা আমি এটা এটাকৈ নোটছ বনাই পেলাই মানে যিমানখিনি পাৰোঁ মই ইউটিউবত আপলোড কৰিম, যাতে মোৰো পঢ়া হওক আৰু আপোনালোকৰো মানে অলপ সুবিধা মানে সহায় পাওক এক্সামটো দিব হ'লে, আৰু মই যদি অকণমান সহায় কৰিব পাৰোঁ বা মই কিবা এটা যোনটো মই নলেজ নিজে পাইছোঁ সেইটো মই বেলেগক দিব পাৰোঁ, মোৰো ভাল লাগিব। এতিয়া মই এইকেইখন কিতাপ যে এইকেইখন কিতাপ মই মানে কেইদিনমানৰ পৰাই ইউটিউবত বা গুগলত চাৰ্চ কৰি পেলাই যিমানখিনি ৰিচাৰ্চ কৰি পালোঁ গভৰ্ণমেণ্ট এক্সামবিলাকৰ কাৰণে এইকেইখন কিতাপ মানে খুবেই দৰকাৰী। য'ত মানে আপোনাৰ প্ৰথমখনটো আপোনাৰ এইখন আসাম ইয়াৰ বুক, এইখনত মানে আপোনাৰ আসামৰ ৰিলেটেড যিমান হিষ্ট্ৰী জিঅ'গ্ৰাফী বা আপোনাৰ কালচাৰৰ ৰিলেটেড যিমানখিনি বস্তু আছে আসাম ৰিলেটেড যোনখিনি আপোনাৰ মানে গভৰ্ণমেণ্ট এক্সামবিলাকত আহে এইখনত প্ৰায়খিনিয়ে কভাৰ কৰিছে। তে আমি মানে এইখন ট্ৰাই কৰিম যে গোটেইখিনি মানে বস্তু আমি একদম ফাৰ্ষ্ট পেজৰ পৰা লাষ্ট পেজলৈকে এটা এটা ৱৰ্ড হিচাপেকে পঢ়িম মানে। তাৰপিছত এইখন হ'ল আপোনাৰ ৱৰ্ড পাৱাৰ মেড ইজি, এইখন আপোনাৰ ভকেবুলাৰী কিতাপ হয়, এইখন খুব ধুনীয়াই বোলে মই মানে ইউটিউবত চাওঁতে তেনেকৈ গম পালোঁ বা গুগলত ৰেটিংকেইটা চালোঁ, এইখন খুব মানে ভকেবুলাৰীৰ কাৰণে বহুত ভাল বোলে। এইখনো আমি পঢ়িম একেলগে আৰু ইয়াৰ পৰা যিমান যি নোটছ হয় মানে মই বনাম আৰু সেইখিনি মই ইউটিউবতো আপলোড কৰিম। তাৰপৰা তলত আকৌ এখন লুচেণ্ট জেনেৰেল ইংলিছ, এইখনো মানে খুব ভাল কিতাপ ইংলিছৰ কাৰণে, ইয়াত গ্ৰামাৰ ৰিলেটেড চব আছে। আৰু তলত এইখনতো ক'বই নালাগে, এইখন প্ৰায়খিনি চবেই চিনি পাই চাগে, লুচেণ্ট জেনেৰেল নলেজ। এইখন আপোনাৰ মানে ইণ্ডিয়াৰ জেনেৰেল নলেজ প্ৰায় চবেই মানে ইয়াত আহি যায় আৰু ইণ্ডিয়াৰ জেনেৰেল নলেজ যিমানখিনি হিষ্ট্ৰী তাৰপিছত জিঅ'গ্ৰাফী বা আপোনাৰ কম্পিউটাৰো দিয়া আছে ইয়াত, আৰু যিমান যি দৰকাৰ হয় মানে আৰু সেইখিনি আহি যায়। আৰু এইখন কিতাপ লুচেণ্ট অবজেক্টিভ টাইপখন মই ল'লোঁ মানে কি জেনেৰেল নলেজত যোনখিনি মানে বস্তু আমি ডেছক্ৰিপটিভ পঢ়িম, ইয়াত মানে হেৰি মাল্টিপল চইচত দিয়া আছে, তে সেইখন পঢ়ি পেলাই ইয়াত টেষ্ট কৰিবৰ কাৰণে ভাল হ'ব, সেইটো কাৰণে ল'লোঁ। আৰু 3 নম্বৰ লাষ্টখন যোনখন আছে সেইখন হ'ল আপোনাৰ জেনেৰেল ছায়েন্স। জেনেৰেল ছায়েন্সখনো মানে ইয়াত ছায়েন্স ৰিলেটেড যিমানখিনি মানে কম্পিটিটিভ এক্সামবিলাকত আহে আৰু তেনেকৈ দিয়া আছে চব। তে আমাৰ এই চেনেলটোত মানে আমি কি কৰিম, একদম কিতাপবিলাক ষ্টাৰ্টিঙৰ পৰা পঢ়িম আৰু এটা এটা মানে পাৰ্ট পাৰ্টকৈ মানে যোনখিনি দিয়া থাকে এটা এটা পাৰ্টত এটা এটা ভিডিঅ' বনাম, আৰু তাৰ মানে সেইখিনি পাৰ্টত যিমান যি আছে মানে গোটেইখিনি মানে আপোনাৰ নোটছ বনাই পেলাই আমি সেই বস্তুটো আমি ডিছকাছ কৰিম চেনেলটোত। তে আপোনালোকে চাব কেনেকুৱা লাগে, আৰু যদি ভাল লাগে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু আপোনাৰ বন্ধুসকল বা যাকে মানে বিচাৰে শ্বেয়াৰ কৰিব, যাতে মইও অলপ মটিভেটেড ফিল কৰোঁ আৰু ভাল লাগক। বাৰু মই নিজৰ প্ৰিপেৰেশ্যন কৰিম আৰু লগতে আপোনালোককো মানে মোৰ জাৰ্ণিটো লৈ যাম একেলগে, আমি একেলগে দিম যিহেতু এক্সামবিলাক আমি একেলগে ক্ৰেক কৰিব চেষ্টা কৰিম। আমি মানে এটা চেনেল হিচাপে নহয় আৰু এটা ফেমিলি হিচাপে একেলগে পঢ়িম আৰু, মেইন কথাটো সেইটোৱে আৰু, উদ্দেশ্যটো মোৰ ইউটিউবলৈ অহা। তাকে বেছি তেনেকৈ একো নকওঁ আৰু, এইটো প্ৰথম ভিডিঅ'। ইয়াত আপোনাৰ আসাম ষ্টেটৰ কাৰণে এইখিনি বুক ছাফিচিয়েণ্ট হয়, আৰু লগতে মই আৰু 2খন কিতাপ অৰ্ডাৰ দিছোঁ, এখন মেথছৰ সেইখন আহি পোৱা নাই আৰু এখন দিছোঁ আপোনাৰ ৰিজনিঙৰ কাৰণে, হে সেই 2খন আহি পোৱা নাই, সেই 2খনো মই মানে লিষ্টত এড কৰিম। তে আপুনি এই কিতাপবিলাকৰ নামকেইটা চাই ল'ব, খুব ইম্পৰ্টেণ্ট কিতাপ হয়। এই জাৰ্ণিটো আমি একদম জিৰ' নলেজৰ পৰা ষ্টাৰ্ট কৰিম, বিশেষকৈ মই মানে একদম মানে এনেকৈকে পঢ়িম যে মানে মই ফাৰ্ষ্টত একো নাজানো, এই কিতাপকেইখনৰ থ্ৰু দি মানে শিকি শিকি গৈ থাকিম। তে আপোনালোকে এই জাৰ্ণিটোত একেলগে থাকক, আপোনালোকেও চাওক ভিডিঅ'বিলাক আৰু আপোনালোকেও একেলগে পঢ়িব পাৰিব মোৰ লগতে, আমি এটা ফেমিলি হিচাপে থাকিম, ভাল লাগিব। আৰু তেন্তে যেতিয়া আপুনি এই ফেমিলিটো পাৰ্ট হ'ব বিচাৰে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক, আৰু যদি ভাবিছে যে তেওঁ কাৰোবাক শ্বেয়াৰ কৰিলে অলপমান সিহঁতৰো লাভ হ'ব তেন্তে এই ভিডিঅ'টো অলপ শ্বেয়াৰ কৰি দিয়ক আৰু, ধন্যবাদ। তে এই ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰিছোঁ আৰু নেক্সট ভিডিঅ'ৰ পৰা আমি মানে পঢ়াটো ষ্টাৰ্ট কৰিম আৰু, ধন্যবাদ।